মিটুপূর্ণ পুনৰ ৰখাই থোৱা ডাম্পৰত খুন্দা এগৰাকী আৰক্ষীৰ প্ৰাণবায়ু উৰি গৈছে গতিকে ঘটনাটো নিখাৰ ভাগত সংঘটিত হৈছে নে দিনৰ দিন দুপৰত সংঘটিত হৈছে কিহৰ বাবে ডাম্পৰখন সেই স্থানত ৰখাই থোৱা আছিল সেই কথাখিনি মই জানিবলৈ বিচাৰিছো বিভিন্ন সময়ত অভিযোগ উত্থাপিত হৈছে যদিহে মতে আচলতে পথৰ কাষত একাংশ ডাম্পাৰে ৰখাই থোৱা বিভিন্ন অভিযোগ উত্থাপিত হৈছে ডাম্পাৰৰ যি অটোপালে অটোপালে ইতিমধ্যে চৰাইদেউ জিলাৰ বিগত সময়তো বৃদ্ধি হৈছে আৰু বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব আৰু এই ক্ষেত্ৰত আচলতে অতি ভয়ংকৰভাৱে পথ এটিৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিশা ভাগত যি হাতেখাতি অঞ্চলত এখন ৰখাই থোৱা পথৰ কাষত ৰখাই থোৱা ডাম্পাৰত আচলতে পাছফালৰ পৰা খুন্দা মাৰিছে এজন বাইক আৰোহী এজনৰ তাতে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু এটা কথা ক'বলৈ গৈছে পৰিবহণ বিভাগ চৰাইদেউ জিলাত দিয়াগুম পৰিবহণ বিভাগ আছে আৰক্ষী বিভাগ আছে আচলতে ডাম্পাৰসমূহক আচলতে নাকি লগাব পৰা নাই এনে এটা কথা আহিছে যিহেতু নেকি তীব্ৰবেগী ডাম্পাৰ খুন্দাটো ইতিমধ্যে বিগত সময়ত বিভিন্নজনৰ লোকৰ মৃত্যু হৈছে আৰু ডাম্পাৰ অটোপালি দিনক দিনে বৃদ্ধি হৈছে বুলি ক'ব লাগিব শেষতীয়াকৈ আচলতে যিহেতু নেকি এতিয়া কুঁৱলী দিন আহিছে ঠাণ্ডা দিন আহিছে আৰু যিকোনো মুহূৰ্ত আচলতে পথৰ কাষত আচলতে ইণ্ডিকেটৰ বিহীনভাৱে কিছুমান যান বাহন ৰখাই থোৱা দৃষ্টিগোচৰ হয় এই ক্ষেত্ৰত আচলতে পৰিবহণ বিভাগে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে পৰিবহণ বিভাগে এই যান বাহনসমূহ নেদেখে নেকি এনে এটা প্ৰসংগ আহিছে এনে এটা বিষয়ত ৰাইজে তীব্ৰ সমালোচনা কৰিছে পৰিবহণ বিভাগক আৰু এই ক্ষেত্ৰত আচলতে চৰাইদেউ জিলা পৰিবহণ বিভাগে যি ডাম্পাৰে হওক বা অন্যান্য যান বাহনসমূহক আচলতে নীতি নিয়ম নমনা যান বাহনসমূহক কেনেদৰে নাকি লগাব আচলতে পৰৱৰ্তী দিনসমূহতে লক্ষণীয় হ'ব অন্যথা কিন্তু এনেদৰে দুৰ্ঘটনা সংঘটিত হৈ থাকিব আৰু উঠি অহা প্ৰজন্ম আচলতে প্ৰতিদিনে হেৰুৱাই থাকিব লাগিব বুলি সচেতন মহলে মত প্ৰকাশ কৰিছে এই দুৰ্ঘটনাটোৰ পাছত সেই স্থানটোত গৈ অভিযান চলাইছেনে কিহৰ বাবে ঘটনাটো সংঘটিত হ'বলৈ পালে ডাম্পাৰখন সেই স্থানত কিহৰ বাবে ৰখাই থোৱা আছিল আচলতে চাওক পাপৰি আচলতে হাতেখাতি অঞ্চলত ইতিমধ্যে যিটো দুৰ্ঘটনা সংঘটিত হৈছে শেহতীয়াকৈ আচলতে আৰক্ষী উপস্থিত হৈছে আৰক্ষীয়ে গৈ ডাম্পাৰখন আটক কৰিছে ডাম্পাৰ চালকক প্ৰাথমিক সোধা পোছা অব্যাহত ৰাখিছে কিন্তু আচলতে কথাটো হৈছে কি এই ক্ষেত্ৰত আচলতে পৰিবহণ বিভাগৰ যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা ইয়াত পালন কৰিব পৰা স্থল আছে যিটো কি এতিয়া ঠাণ্ডা দিন আহিছে ঠাণ্ডা দিনত কুঁৱলী যথেষ্ট কুঁৱলী আচলতে পথচাৰীসকলক যথেষ্ট অসুবিধাৰ সন্মুখীন হয় তেনে সময়তে যদি আচলতে পথৰ কাষত ইণ্ডিকেটৰ বিভিন্নভাৱে যদি ডাম্পাৰ ৰখাই থোৱা হয় বা অন্যান্য বাহন ৰখাই থোৱা হয় আপুনি যদি শুনিছে নিশাৰ ভাগত সংঘটিত হৈছিল নেকি দুৰ্ঘটনাটো হয় হয় নিশা 10 বজাৰ পৰা 11 বজাৰ ভিতৰত সংঘটিত হৈছে বুলি তেওঁলোকে জানিবলৈ দিছে আৰু বিষয়টো আচলতে ইণ্ডিকেটৰ বিভিন্নভাৱে ডাম্পাৰখন ৰখাই থোৱা বুলি তেওঁলোকে অভিযোগ উত্থাপিত কৰিছে আৰু এই ক্ষেত্ৰত আচলতে পৰিবহণ বিভাগে আচলতে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিব পৰিবহণ বিভাগে আচলতে এইসকল ডাম্পাৰৰ বিৰুদ্ধে কেনেদৰে অভিযান চলাব আচলতে পৰৱৰ্তী সময়বোৰতে আচলতে লক্ষণীয় হৈ পৰিব হয় ধন্যবাদ জনাইছো মিতুপূৰ্ণ আপোনাক আকৌ উল্লেখ কৰিম পৰিবহণ বিভাগৰ ব্যৰ্থতাৰ কথা কিয়নো পৰিবহণ বিভাগৰ ব্যৰ্থতাৰ বাবেই আজিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত যে দুৰ্ঘটনা সংঘটিত হৈছে সেই কথাসমূহ জলজল পটপটকৈ দেখিবলৈ পোৱা গৈছে তাৰ পাছতো সেই বিভাগটোৱে কেৱল নামত এটা বিভাগৰ নাম লৈ থকাৰ বাহিৰে আৰু একো কৰিব পৰা নাই আজিলৈকে ইয়াৰ পূৰ্বেও বহু দুৰ্ঘটনা সংঘটিত হৈছে পথৰ কাষত ৰখাই থোৱা ডাম্পাৰৰ বাবে নিশাৰ ভাগত অবৈধভাৱে সেই ডাম্পাৰসমূহে পথৰ স্থানত অৱস্থান গ্ৰহণ কৰে কোনো ধৰণৰ পাৰ্কিং লাইট তেওঁলোকে নজ্বলায় ইণ্ডিকেটৰ নজ্বলায় যে আগত এখন গাড়ী আছে কিবা এটা যে ছিগনেল পাছত আহি থকা সেই আৰোহীগৰাকীয়ে পাব তেনেধৰণৰ কেতিয়াও দৃশ্য দেখিবলৈ পোৱা নাযায় যাৰ বাবে সেই ভয়ংকৰ দুৰ্ঘটনাসমূহ সংঘটিত হয় গতিকে এইসমূহ বিষয়ত পৰিবহণ বিভাগটোৱে শুই নাথাকি কেতিয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিব সেয়াহে লক্ষণীয় নে আৰু এনেদৰে মৃত্যুযোগ্য চলাই যাব এফালৰ পৰা সেই বিভাগটোৱে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।